তার আমি এটা শেডো দিব পারিম। সাবসন কেনুকা হয়ে যাব, শেডো এটা দিলে দিয়ে এটা সিলেক্ট হয়ে গেল। কন্ট্রোল টি, এটা যেমনটা লেয়ার আছে এই লেয়ারবুর ইয়াতে ইয়াতে শো করে আছে, ইমানবুর লেয়ার। ওকে বন্ধুসকল, আমি আজি অ্যাডব ফটোশপ, এটা খুব ইম্পর্টেন্ট সফটওয়্যার, অ্যাডব ফটোশপত আমি এখন আই কার্ড বনোয়া শিকিম। কেনকা আমি আই কার্ড এখন বনাব পারো অ্যাডব ফটোশপত, একদম সিম্পল আই কার্ড এখন দেখাম যার সহায়ত আপনার আটাই পারিব। আমি জানো যে অ্যাডব ফটোশপক কিহর কারণে ব্যবহার, বেশি ফটো রিলেটেড কামর কারণে ব্যবহার হয়, আর অ্যাডব ফটোশপর সকল কাম লেয়ারত হয়। এতিয়া আমি যদি ফাইল মেনুত যাও, নিউ টিপ, আমি কন্ট্রোল এন মারিও ইয়াক করব পারো, নতুন পেজ এখন খুলিব। এটা আই কার্ডর কারণে আমাক কি লাগে, আই কার্ডর কারণে উইথ মানে কিমান বহল হব, যেহেতু বোথ সাইড থকা আই কার্ড এখন মই বনাম 170 mm লাগিব, আর হাইট 55, অকনমান কম বেশি হয়, রিজলিউশন 300 রাখিম, তেতিয়া ভাল হয় ফটোখন। কন্টেন্ট ব্যাকগ্রাউন্ডটো হোয়াইট হোয়াইট রাখি, পিছফালে হোয়াইট থাকিব, তো এইটো মই সেভ করে রাখিব পারো ইয়াক বা নারাখিল কথা না। ওকে, তো আমার ফার্স্ট ইয়ার পেজটো রেডি হয়ে গেল। এইটো হল আই কার্ড এখনের কারণে আমার যেটা সাইজ লাগে, বোথ সাইড হব, যেহেতু 170 লৈছো আমি, গতি তার ঠিক মাজতে মই এই লাইনডাল রুলারডাল দিলাম। যদি আপনার এই রুলারডাল দেখা নেদেখা থাকে, তেতিয়াহলে আপনার ভিউত যাব, গৈ এয়া রুলার রুলার অপশনটো অন করে দিব, বা আপনার কন্ট্রোল আর টিপি হব, কন্ট্রোল আর টিপি দিব, রুলার আহি যাব। এতিয়া মই ঠিক মাজতে ইয়াক দুটা পিস করলাম, মই ইয়াক ডাঙর করে লৈছো, এতিয়া ঠিক আছে। এই রুলারডাল মই ঠিক মাজত লৈ লম, যেহেতু টোটাল 170 লৈছো, তার আধা হল 85 ইয়াতে, এইটো 85 মানে তাক দুটা পেজত মই প্রথমতে ভাগ করে লৈছো, যাতে মই এফালে ফ্রন্ট সাইডটো লিখিম, এফালে ব্যাক সাইডটো লিখিম। এতিয়া প্রথমতে মই তাক এটা ব্যাকগ্রাউন্ড কালার দিলাম, কালার দিয়ার আগতে মই তাক ব্যাকগ্রাউন্ড শেপ এটা দিব খুঁজছো, এইটো ব্যাকগ্রাউন্ড শেপ ইয়াতে ক্লিক করলে এই বিভিন্ন ধরনের শেপ আহিব, এইটো রাউন্ড করব পারে, এইটো হেক্সাগন, এইটো ডাইরেক্ট রেক্টেঙ্গল, এইটো রাউন্ডেড রেক্টেঙ্গল, রাউন্ডেড রেক্টেঙ্গলটো মই সিলেক্ট করেছো, আর মই ইয়ারপরা প্রথমতে মই তার ব্যাকগ্রাউন্ডৰ এটা শেপ এটা সিলেক্ট করেছো, শেপ এতিয়া শেপৰ এই কালারটো কি রাখব, শেপৰ কালারটো মই ইয়াতে যেহেতু ফ্রন্টৰ কালারটো ব্ল্যাক আছে, এইখানে এই ব্ল্যাক কালার হয়ে গেল, ইয়াক আমি চেঞ্জ করে লব পারো, ইয়াক আমি চেঞ্জ করে ধরা হল আমি লিটল লাইট ইয়েলো যদি রাখি রাখিছো, বা সেইটো রাখিছো লাইট ইয়েলো, এইটো ফ্রন্টৰ কালার রাখিব, আর একেটাই যদি মই কি করো এইটো পেজতো রাখিব খোঁজো, তেতিয়াহলে ইয়াতে গলো, ইয়াত সহায়ত আমি লেয়ারবোৰ সিলেক্ট করব, ই হল সিলেক্ট করা কামটো করে, লেয়ার সিলেক্ট করল, কন্ট্রোল আর অল্টার এই দুটা টিপি রাখিল, দেখবলে ই এনেকা হয়ে গেল, ইয়ার উপর রাখি পেলে টিপলে, এতিয়া মাউসে ক্লিক করে তাক সাইডলকে টানি যাব, অর্থাৎ কি হয়ে গেছে, সি কপি হয়ে গেছে, কপি হয়ে গেছে, তাক অকনমান ইফাল ইফাল করে বহাই দিয়ক, আপনি কার্সার সহায়ত, কার্সার মানে উপর তলত যেটো এনেকে নিব কারণে যেটো পয়েন্ট আছে হেৰিত কিবোর্ডত, তার সহায়ত ইফালে নিব, মাজত আমি এইখিনি স্পেস রাখিছো কিহর কারণে, যাতে আমি যেতিয়া এইটো ফোল্ড করিম দুটা পেজ হয়ে যাব, তেতিয়া এইখিনিতে আমি স্পেসটো রাখিছো, ঠিক আছে। এতিয়া আমি যেহেতু দুটা লেয়ার হল, দুটা লেয়ার মানে তিনিটা লেয়ার হল, এটা হল বগা ব্যাকগ্রাউন্ডটো, এয়া ইয়াতে দেখিছে ব্যাকগ্রাউন্ড হোয়াইট ব্যাকগ্রাউন্ড, এনেকে ঠিক করলে আমি অকল ব্যাকগ্রাউন্ডটো সিলেক্ট হয়েছে, এইটো এটা লেয়ার, এইটো এটা লেয়ার হল এই শেপটো, মানে প্রথমতে আমি যেটো করেছিলো এইটো, এতিয়া এনেকে দিয়া মানে এইটো সিলেক্ট হয়ে আছে, আকৌ এইটোত দিছো মানে এই ফালৰটো সিলেক্ট হৈ আছে, এতিয়া যদি আমি এইটো ধৰি পেলাই কি কৰোঁ, লৰচৰ কৰোঁ, তেতিয়াহ'লে এইটো লৰচৰ হ'ব, কিন্তু আমি যদি সেইটোৱে নকৰি এইটো শ্বেপ চিলেক্ট কৰিলোহেঁতেন, আৰু এতিয়া যদি আমি এই চিলেক্টৰ সহায়ত যদি আমি লৰচৰ কৰিব খোজোঁ, তেতিয়াহ'লে এই ফালৰটো লৰচৰ হ'ব, দেখিছেনে, ফটোশ্বপত গোটেই খেলখনেই হ'ল লেয়াৰৰ খেল, এটাৰ ওপৰত এটা লেয়াৰ থাকিব, এটাৰ ওপৰত এটা লেয়াৰ, সেই লেয়াৰবোৰ মিলাই থকাটোৱে ফটোশ্বপৰ কাম। এতিয়া মই এইটো লেয়াৰ দুয়োটাই এতিয়া কি করিম, এতিয়া যিটো অফিসৰ, যিটো অফিসৰ আমি আই কার্ডখন বনাম, সেই অফিসটোৰ ওপৰত হেডিংটো থাকিব লাগিব, অফিসৰ নাম থাকিব লাগিব, তাৰ কাৰণে মই আকৌ যেনিবা শেপ এটা দি লৈছোঁ, মই আকৌ শেপ এটা লৈ লৈছোঁ, আৰু একে নিচিনা শেপটো লৈছোঁ, এইবাৰ মই এই কালাৰটো এতিয়াই চেঞ্জ কৰি লৈছোঁ, চাওক ফৰগ্ৰাউণ্ড কালাৰ বুলি কয়, ফৰগ্ৰাউণ্ড কালাৰ, ফৰগ্ৰাউণ্ড কালাৰটো মই এতিয়াই হোৱাইট লৈ লৈছোঁ, এতিয়া যেতিয়া মই ইয়াতে শ্বেপটো ড্ৰ কৰিম, শ্বেপ সিলেক্ট করলো, শেপর শেপ এনেকা সিলেক্ট করলো,
আৰু ফৰগ্ৰাউণ্ড ফৰগ্ৰাউণ্ড কালাৰটো স্কিন লৈছোঁ এনেকৈ লৈছোঁ বাছ এতিয়া আগৰ কালাৰটোৱে লৈছে নহয় কিন্তু আমি কি কৰিব পাৰোঁ এই শ্বেপটো আমি গ'লোঁ লেয়াৰত গ'লোঁ গৈ লেয়াৰ ষ্টাইলত গৈ ইয়াতে বিভিন্ন ধৰণৰ লেয়াৰটো লেয়াৰ মানে আমি সেই শ্বেপটো গৈছোঁ ড্ৰপ শ্বেডো দি দিলোঁ ড্ৰপ শ্বেডো এতিয়া তাৰ আমি এটা শ্বেডো দিব পাৰিম চাবচোন কেনেকুৱা হৈ যাব শ্বেডো এটা দিলে ইয়াতে ড্ৰপ শ্বেডো ইনাৰ শ্বেডো বিভিন্ন ধৰণৰ ষ্ট্ৰক বিভিন্ন ধৰণৰ দিব পাৰিম আমি শ্বেডো কালাৰটো কি লৈছোঁ ব্লেক এইটো ব্লেক আছে ব্লেকে থাকিব দিওঁ তাক অকণমান আমি স্প্ৰেডটো বঢ়াই দিওঁ মানে অকণমান সি দূৰলৈকে যাব তেতিয়া শ্বেডোটো আৰু অকণমান চাইজটো ডাঙৰ কৰি দিছোঁ দেখিছে না বক্সটো অলপ দেখিবলৈ ভাল লগা হৈছে তাৰ কালাৰটো আমি এনেকৈ চেঞ্জ কৰি দিব পাৰোঁ কালাৰ অভাৰলৈ এইকেইটা যদি নালাগে নিদিলে আমাৰ এনেকুৱা হ'ব গ্ৰেডিয়েণ্ট কালাৰ এই নালাগে এইবোৰ শ্বেডোটো থাকক শ্বেডোৰ কালাৰটো এনেকুৱা থাকক বাছ এতিয়া ইয়াৰে ভিতৰত মই কি কৰিব পাৰোঁ মই নামটো লিখিম অফিচটোৰ নাম মই যেনিবা অফিচৰ নামটো লিখিম সেইটো মই ব্লেক লৈ লৈছোঁ ফৰগ্ৰাউণ্ড কালাৰটো ব্লেক লৈছোঁ এতিয়া আমি যিখিনি আখৰ লিখিম সেইখিনি ব্লেকত আহিব মই যেনিবা এটা অফিচৰ লিখিম ধৰা হ'ল অফিচ অফ দ্য ব্লক এলিমেণ্টেৰী এডুকেশ্যন অফিচাৰ আখৰখিনি বাহিৰলৈ গৈছে কোনো কথা নাই এইটো আমি মিলাই ল'ব পাৰিম কণ্ট্ৰল ইয়াতে ক্লিক হৈ থাকোঁতে এতিয়া টি অপশ্যনটো টিপি পেলাই আমি লিখিলোঁ মন কৰিলেনে টি অপশ্যনটো টিপি ইয়াতে দিলোঁ এইটো এতিয়া লিখা গ'ল এতিয়া আমি যদি কণ্ট্ৰল এটো টিপি দিওঁ তেতিয়া এইখিনি ছিলেক্ট হৈ গৈছে ইয়াৰ আমি চাইজটো সৰু ডাঙৰ আমি ইয়াতে কৰিব 12 দিছোঁ চাইজটো সৰু হৈ গ'ল ইয়াক চাইজ চেঞ্জ কৰা আৰু থাকে ইয়াৰ ষ্টাইলটো যদি আমি চেঞ্জ কৰিব খোজোঁ ইয়াতে আমি বেলেগ বেলেগ ষ্টাইল দিব পাৰোঁ আমি এইটো ষ্টাইলতে ৰাখিব বিচাৰিছোঁ যদি এনেকৈ থাকোঁ ইয়াৰ কালাৰটো ব্লেক হৈ আছে মই এতিয়া আকৌ ইয়াতে গৈছোঁ মানে লেয়াৰ হিচাপে এইটো ছিলেক্ট কৰিলোঁ এইটো লৰচ কৰিলে লেয়াৰ হ'ব কণ্ট্ৰল টি দিয়াৰ লগে লগে সেই লেয়াৰটো সৰু ডাঙৰ কৰিব পৰা অপশ্যনটো ছিলেক্ট কৰিলোঁ এতিয়া মই তাক এনেকৈ চাওঁ এতিয়া আনিছোঁ এনেকৈ জাষ্ট তাক মই বহাই দিলোঁ জেগাত তাৰপিছত এণ্টাৰ অফিচ অফ দ্য ব্লক এলিমেণ্টেৰী এডুকেশ্যন অফিচ ইচ্ছা কৰিলে আৰু অলপ তাক আমি এনেকৈ ওপৰত উঠাই দিব পাৰোঁ এতিয়া অফিচটোৰ আকৌ টিটো টিপিছোঁ মই এনেই বাহিৰতো ক্লিক কৰি ল'ব পাৰোঁ অফিচটো ক'ত আছে ধৰক হ'ল নাও বৈচা মই এনেই এটা দি দিছোঁ নাও বৈচা ব্লক কমা লখিমপুৰ ইন ব্ৰেকেট এছাম বাছ এতিয়া ইয়াকো কি কৰোঁ কণ্ট্ৰল ইয়াত এইটোত ক্লিক কৰি ল'লোঁ প্ৰথমতে এই কাৰ্চাৰটোত ক্লিক কৰি ল'লোঁ তাৰপিছত এতিয়া কণ্ট্ৰল টি টিপিছোঁ এতিয়া তাক আমি কি কৰিম সৰু কৰি দিম সৰু কৰি আমি তাক ওপৰত বহাই ল'ম ইয়াতে বহাই দিম সৰু কৰি ওপৰত বহাই দিছোঁ ইয়াতে এই জেগাখিনিৰ ভিতৰতে দিছোঁ এণ্টাৰ টিপিছোঁ অকণমান এইফালে এইফালে দিছোঁ অকণমান ওপৰলৈ গ'লে গৈছোঁ বাছ হৈ গ'ল অফিচ নেমটো হৈ গ'ল এতিয়া মই লিখিব লাগিব নেম এতিয়া মই আখৰখিনি লিখি যাম মই যেনিবা কালাৰটো এইবাৰ চেঞ্জ কৰিছোঁ মই অলপ কি কালাৰ দিওঁ ৰেডেই দি যাম ৰেড দেখিবলৈ ভাল ৰেড মানে অকণমান ডাৰ্ক ৰেড কফি টাইপ দি দিওঁ ইয়াতে কি দিম নেম আচ্ছা আখৰ কালাৰটো চেঞ্জ নহ'ল ন মই এইটো আগতে ছিলেক্ট কৰি ল'ব লাগিছিল এতিয়া চেঞ্জ হোৱা নাই নহয় একো কথা নাই ইয়াতে এইটো মই গোটেইটো ছিলেক্ট কৰি ল'লোঁ ইয়াতে গ'লোঁ গৈ মই আকৌ এবাৰ ইয়াতে আখৰ কালাৰটো চেঞ্জ কৰি দিলোঁ নেম এতিয়া চেঞ্জ হ'ব নেম বাছ মই এই গোটেইখিনি যাতে একেটা লাইনত থাকে সেইকাৰণে ৰুলাৰটোত বাহিৰত গৈ মই ৰুলাৰটোত ক্লিক কৰি এনেকৈ টানি আনিছোঁ কাৰ্চাৰটোলৈ তেতিয়া কি হ'ল ই একেটা পজিশ্যনত থকাকৈ মই কাষৰখিনি মিলাব পাৰিম সুবিধা হয় নেমটো মই য'ৰ পৰা ষ্টাৰ্ট কৰিছোঁ ইয়াৰ পৰা
আকৌ মই টিটো লৈছোঁ, ইয়াক মই সাইজটো অলপ বঢ়াই দিম কন্ট্ৰোল এ কৰি, মই 14 কৰি দিছোঁ নেম 14 নেম। নেমৰ তলতে কি থাকিব, মাজে মাজে এইটো এটা কাম হ'ল, এইটো ক্লিক কৰিলোঁ, আকৌ টি ক্লিক কৰিছোঁ, নেমৰ তলত আহিব ডেজিগনেশ্যন, ইয়াকো কি কৰিছোঁ এইটো ক্লিক কৰিলোঁ, কৰিটা আকৌ ছাইডত বঢ়াই দিলোঁ, লাইনটোৰ তলত বঢ়াই দিছোঁ, তেতিয়া ইজি হয়, ডেজিগনেশ্যন হৈ গ'ল। তাৰপিছত কি আহিব, তাৰপিছত আহিবলে ফাদাৰ্ছ নেম যেনিবা বা ডেট অফ বাৰ্থ ডি অ' বি, ডেট অফ বাৰ্থ লিখিম। তাৰপিছত এইটো আমি বাছ ইয়াৰ তলত বঢ়াই দিলোঁ। তাৰপিছত আকৌ টিটো টিপিলোঁ, আকৌ কি আছে ফাদাৰ্ছ নেম সন অফ, দটাৰ হ'লে দটাৰ, সন হ'লে সন অফ, মানে ফাদাৰ্ছ নেম বা মাদাৰ্ছ নেম ইয়াতে আহিব, সন অফ হৈ গ'ল, চাৰিটা আহিলে। এতিয়া দেখিছোঁ যে কি, এই ডেজিগনেশ্যনটো অকণমান ওপৰত গ'লে বহুত স্পেচ থাকি গ'ল। এতিয়া আমি ইয়াতে গৈ লেয়াৰটো ছিলেক্ট কৰিছিলোঁ, এই ছাইডত আহি ডেজিগনেশ্যন লেয়াৰটো ছিলেক্ট কৰিলোঁ, কৰি এতিয়া মই কাৰ্চাৰটোৰে অকণমান ওপৰলৈকে দাঙি দিছোঁ, বাছ কাৰ্চাৰ নিলে খুব ধুনীয়াকৈ যায়, আপুনি কণ্ট্ৰলটো টিপি নিব পাৰে। তাৰপিছতে ডেট অফ বাৰ্থটো ছিলেক্ট কৰিলোঁ, ডেট অফ বাৰ্থটো অকণমান ওপৰলৈকে আনিছোঁ, ডি অ' বিটো, তাৰপিছত সন অফটো অকণমান ওপৰলৈকে আনিছোঁ, ইয়াৰ চিধা চিধাকৈ আমি এতিয়া লিখিব লাগিব ডিটেইলছখিনি। নেইমত আকৌ ক্লিক কৰিছোঁ, নেইম এনেকৈ আহিলোঁ, স্পেচ দিলোঁ, নেইমটো লিখিলোঁ, ধৰা হ'ল মোৰ এই নামটো হৈ গ'ল, ডেজিগনেশ্যন যেনিবা হৈ গ'ল, আকৌ এইটো ক্লিক কৰিলোঁ, আকৌ ইয়াতে আহিল ডেজিগনেশ্যন। একেবাৰতে কৰিব পাৰে, মই খালী যেনেকৈ মিলাব লাগে আখৰটো এইটো বুজাবৰ কাৰণে, ডেজিগনেশ্যন যেনিবা এক্স ৱাই জেড কিবা এটা দিছোঁ মই, এক্স ৱাই জেড, ডেট অফ বাৰ্থ, ডেট অফ বাৰ্থটো তেনেকৈ কিবা এটা দিছোঁ এক্স ৱাই জেড, এইটো বাহিৰত ক্লিক হ'ল, দেখিছেনে, বাহিৰত ক্লিক কৰিলে তাতে কৰিলেও হ'ব, মিলাব পাৰি, কিন্তু একেলগে যদি ইয়াটোতে ক্লিক কৰি দিয়ে তেতিয়াহ'লে একেটা ডিজাইনতে গুচি যাব। ডেট অফ বাৰ্থ এনিবা 02/02/2021 এনেই মই দিছোঁ দেই, মই 21 চনৰ 5 মাহত জন্ম নহয়, তেতিয়াহ'লে 6 মাহ 4-5 মাহ মানে হ'ব মোৰ, সেইটো নহয়, কিন্তু সন অফ এক্স, সন অফ এনেবা এ বি চি। তাৰপিছত আমি কি কৰিম, এইখিনিত ফটোখন লাগিব, ফটোখনৰ কাৰণে আমি এটা জেগা এটা ল'ম, ফটোখনৰ কাৰণে আমি আকৌ এনেকৈ শ্বেপটো ছিলেক্ট কৰিলোঁ, এটা এইবাৰ যেনিবা ৰেক্টেংগুলাৰ শ্বেপটো ল'লোঁ, ৰেক্টেংগুলাৰ শ্বেপটো আমি ইয়াতে ড্ৰ কৰিম, কিহৰ কাৰণে, ফটো, ফটোখন দি দিব পাৰে, ফটোখনৰ কালাৰটো এতিয়া এইটো ৰেড লৈ আছিলোঁ কাৰণে ৰেড হৈ গ'ল, আমি এইটো চেঞ্জ কৰি হোৱাইট বনাই দিওঁ, জেগাটো হোৱাইট দি দিছোঁ, দি ইয়াতে কি হ'ব ফটো, ফটোটো আমি পিছত পঠাম। তাৰপিছত আমাক ইয়াতে দুটা জেগা লাগিব, যেনিবা আকৌ এই একেই শ্বেপটো ছিলেক্ট কৰিলোঁ, এইটো হোৱাইট কৰি লওঁ, তেতিয়া একেবাৰে হোৱাইট শ্বেপটো ছিলেক্ট কৰিলোঁ, আৰু মই ইয়াতে স্পেচ এটা দিলোঁ, কিহৰ কাৰণে, কিহৰ কাৰণে গম পাই আছে বাৰু, আৰু সেইটোকে আকৌ অল্ট কণ্ট্ৰল অল্ট টিপি পেলাই তাক আকৌ কপি কৰি ছাইডলৈকে আনিলোঁ, কণ্ট্ৰল টি টিপিলোঁ, তেতিয়া ইয়াক অলপ ডাঙৰ সৰু কৰিব পাৰোঁ, মই ইয়াক অলপ ডাঙৰ কৰি দিছোঁ এইটো স্পেচ, এইটো কিহৰ কাৰণে দিলোঁ, এইটো জানিবা দিলোঁ মই ছিগনেচাৰৰ কাৰণে, এইটো ছিগনেচাৰ হ'ল, সৰুকৈ মই কাষত লিখি দিওঁ, লাইকেৰে লিখোঁ এবাৰ, এই তলত লিখি দিওঁ ছিগনেচাৰ অফ হোল্ডাৰ, ছিগনেচাৰ অফ হোল্ডাৰ, ছিগনেচাৰ অফ হোল্ডাৰ মানে আই কাৰ্ডখন যাৰ তেখেতৰ ছিগনেচাৰটো লিখিব, যদি মোৰ আই কাৰ্ড মোৰ নিজৰ ছিগনেচাৰ এটাও লাগিব নহয়, মোৰ ছিগনেচাৰটো তাতে লিখিছোঁ, অলপ সৰু কৰি দিছোঁ এইটো, ইমান ডাঙৰ কৰাৰ প্ৰয়োজন নাই, এণ্টাৰ, কাৰ্চাৰ হয়ত ঠিক জেগাত আহি গৈছোঁ। আচ্ছা, আমি এই বক্সটো আৰু অলপ ডাঙৰ কৰিব পাৰিম নহয় জানো, এই বক্সৰ শ্বেপটো লৈ লৈছোঁ, শ্বেপ 4, এইটো 4, এতিয়া এইটো ছিলেক্ট হৈ গ'ল, কণ্ট্ৰল টি, ইয়াক আমি আৰু অলপ ডাঙৰ কৰি দিওঁ, বাছ এণ্টাৰ, ছিগনেচাৰ অফ হোল্ডাৰ হ'ল। তাৰপিছত আমি আহিম কাষত কি লিখিম, ছিল এণ্ড ছিগনেচাৰ, seal and sign off, যিহেতু এইটো বি অফিচ লৈছোঁ, বি ই ও,
এতিয়া এইটো আকৌ কি হৈছে ডাঙৰ হৈছে গতিকে তাক আমি সৰু কৰিব পাৰোঁ আচ্ছা যেতিয়া ইয়াতে টিটো ইয়াতে কাৰ্চাৰটো যেতিয়া হেৰি অন হৈ থাকিব লিখিব পৰা হৈ থাকিব তেতিয়া যদি আপুনি কণ্ট্ৰল টি মাৰি দিয়ে তেতিয়াহ'লে ইয়াতে আপুনি গোটেইখিনি পাই যাব আপুনি আখৰ চেঞ্জ কৰা বল কৰা কিবা কৰা গোটেই অপশ্যনটো ইয়াতে আহি যাব এইটো শ্বৰ্টকাট এতিয়া আমি ইয়াতে ক্লিক কৰি আকৌ যদি কণ্ট্ৰল টি পাম তেতিয়া সি লেয়াৰ হিচাপে দেখাব যে লেয়াৰটো আমি এতিয়া সৰু কৰিম বাস এই জায়গাটা আমি রাখিছো কিহৰ কাৰণে সিল এণ্ড সিগনেচাৰ অফ বিও যিহেতু বিও অফিচৰ এইটো হয় সিল এণ্ড সিগনেচাৰ কাৰণে এই জেগাটো তাৰপিছত আমি আহিছোঁ এই এইটো শ্বেপত ইয়াতে আমি কি কৰোঁ অকণমান ডাৰ্ক গ্ৰীণ কালাৰ এটা লৈ ল'লোঁ লৈ আকৌ এটা আমি শ্বেপ এটা লওঁ ডাৰ্ক গ্ৰীণ কালাৰটো আহিলে এতিয়া আমি আকৌ তেনেকুৱা বেলেগ এটা কালাৰ লওঁ হোৱাইট য়েল্ল'ই লৈ লওঁ ব্ৰাইট য়েল্ল' কালাৰ এটা লৈ ইয়াতে মই লিখোঁ এড্ৰেছ অফ দ্য হোল্ডাৰ আই কাৰ্ডখন যাৰ তেখেতৰ এড্ৰেছ কণ্ট্ৰল এ টিপিলোঁ গোটেইটো চিলেক্ট হৈ গ'ল ইয়াৰ চাইজটো মই অলপ ডাঙৰ কৰি দিব লাগিব 18 ডিছপ্লে ডাঙৰ হ'ল হৈ যাব চলি যাব আমি কি কৰিম এতিয়া আকৌ ইয়াতে গৈছোঁ মুভ টুলত গৈছোঁ মুভ টুলত চিলেক্ট কৰি ল'লোঁ ইয়াক আমি এড্ৰেছ অফ দ্য হোল্ডাৰলৈকে আনি যাম আচ্ছা ইয়াক আণ্ডাৰলাইন কৰিলে ভাল লাগিব নেকি আকৌ টিটোৰে এইটো ক্লিক কৰিলোঁ কণ্ট্ৰল এ মাৰিলোঁ ইয়াতে আহিছোঁ ইয়াতে অপশ্যনটো নাই আমি এনেকৈ থাকোঁতে কণ্ট্ৰল টি মাৰিছোঁ কণ্ট্ৰল টি মাৰি ইয়াতে আণ্ডাৰলাইন অপশ্যনটো আমি ইয়াৰ পৰা বিচাৰি লৈছোঁ এইটো আণ্ডাৰলাইন তাৰ আগতে আমি কি কৰিব লাগিব এইটো চিলেক্ট কৰি ল'ব লাগিব কণ্ট্ৰলে এতিয়া কণ্ট্ৰল টি মাৰিলে বাছ আণ্ডাৰলাইন হ'ব এড্ৰেছ অফ দ্য হ'ল এড্ৰেছ অফ দ্য হ'ল ঠিকে আছে এতিয়া আমি কি কৰিম তলত এড্ৰেছটো লিখি দিলে হ'ল এড্ৰেছটো কি বুলি লিখিব মই আগতে তাৰ আগতে আকৌ কালাৰটো চেঞ্জ কৰিলোঁ কালাৰটো যেনিবা মই ব্লেক কালাৰ ল'ব গৈছোঁ এই ব্লেকটো ল'ব গৈছোঁ গতিকে ড্ৰপাৰৰ সহায়ত কালাৰটো এনেকৈ চেঞ্জ কৰিব পাৰে ব্লেক কালাৰ যিটো কালাৰ লাগে সেইটো লৈ ল'ব পাৰে যদি কালাৰটো ওলাই থাকে এতিয়া কি কৰিম এড্ৰেছ এড্ৰেছ ইয়াতে লিখিলে হ'ল ভিলেজ আচ্ছা এই য়েল্ল' কালাৰ হৈ থাকিলে ই চেঞ্জ নহ'ল কালাৰটো আগৰ অপশ্যনটোৱে লৈছে মানে তেতিয়াহ'লে একো নাই যদি আগৰটোৱে লৈছে তেতিয়াহ'লে আমি ইয়াতে গৈ কালাৰটো চেঞ্জ কৰি ল'লে হ'ল যদি ড্ৰপাৰৰ সহায়ত ব্লেক ব্লেক লাগে এড্ৰেছটো লওক ভিলেজ হ'ল তাৰপিছত কি থাকিব তাৰপিছত আকৌ আহিলে যেনিবা পি অ' তাৰপিছত আকৌ আহিলে ডিষ্ট্ৰিক্ট তাৰপিছত আকৌ আহিলে পিন পিন এইখিনি অপশ্যন আহিলে ইয়াতক আমি কি কৰোঁ একেটা লাইনত আনিবৰ কাৰণে পুনৰ এই ছাইডৰ পৰা ৰুলাৰটোৰ পৰা এডাল ৰুলাৰ আনি ইয়াতে জাষ্ট বহাই দিলোঁ যাতে আমি একেলগে দিব পাৰোঁ মুভ অপশ্যনটোত গ'লোঁ ভিলেজটোত পিনটো ছিলেক্ট হৈ আছে কাৰণে পিনটো ফাৰ্ষ্ট আহিলে পিনটো বহাই দিলোঁ তাৰপিছত ডিষ্ট্ৰিক্টটো নিলোঁ তাত একেটা লাইনত বহালোঁ পোষ্ট অফিচটো নিলোঁ একেটা লাইনত বহালোঁ ভিলেজটো একেবাৰে শেষত নিলোঁ একেটা লাইনত ভিউটো অকণমান তলত আনিব লাগে ইয়াতে ছাইডত ছিলেক্ট কৰি অকণমান কাৰ্চাৰটোৰে তলত আনিব ইয়াতে এড্ৰেছটো মই লিখা নাই এতিয়া লিখিব পাৰিম এইখিনি হৈ গ'ল তাৰপিছত কি লাগিব তাৰপিছত লাগিব তাৰপিছত লাগিব কি থাকিলে আৰু কণ্টেক্ট নাম্বাৰ আৰু ব্লাড গ্ৰুপ কণ্টেক্ট নাম্বাৰৰ কাৰণে যেনিবা মই অঁ এইটো চেক লৈছোঁ অভেল চেক লৈছোঁ অভেল চেক লৈ মই ইয়াতে এটা এই চেকটো ব্লাড গ্ৰুপটোৱে লৈছোঁ ইয়াতে আঁকি ব্লাড গ্ৰুপটোৱে মই এই চেপ এটা লৈ লৈছোঁ এইটো চেপ লৈ লৈছোঁ ক্লিক কৰিলোঁ অলপ তলত টানিলোঁ ইয়াৰে ভিতৰত মই ব্লাড গ্ৰুপটো লিখিম কি কালাৰ ল'ম কালাৰটো চেঞ্জ কৰিলোঁ যে কালাৰটো মই হোৱাইট ল'ম পিয়'ৰ হোৱাইট ব্লাড গ্ৰুপ জানিবা অ'
বহুত জিটি যেহেতু কন্ট্রোল এ মারি গোটাইটো সিলেক্ট কৰিলোঁ কন্ট্রোল টি মারি যে অপশনটো আহিলে গোটেইকেইটা আগৰ আন্ডারলাইনটো আছে কাৰণে হেটোই সিলেক্ট হৈছে আন্ডারলাইনটো অটৰাই দিলোঁ এতিয়া ব্লাড গ্রুপ অপজিট এটো ইয়াতে ফিটিং হোৱা নাই নহয় তাক মই কন্ট্রোল টি মারি অকণমান সৰু বনাই দিম ব্লাড গ্রুপ অপজিট হৈ গ'ল এন্টাৰ মুভ অকণমান এফালে আনিছোঁ ব্লাড গ্রুপ অপজিট আৰু কি থাকিলে কন্টেক্ট নাম্বাৰ কাৰণে বেলেগ এটা শেপ দি ল'ব পাৰোঁ কি শেপ দিম কি শেপ দিলে ভাল হ'ব কণ্টেক্ট নাম্বাৰৰ কাৰণে দিলেই হ'ল যিকোনো এটা শ্বেপ ইয়াতে গ'লে এই শ্বেপকেইটা ইয়াতে ওলাবগৈ কিন্তু ইয়াতে যেতিয়া কৰাই আছে আমি ফিক্স লেংথৰো শ্বেপ দিব পাৰোঁ এইটো শ্বেপেই দিছোঁ যেনিবা এইটো হোৱাইট হৈ গ'ল হোৱাইট ছিলেক্ট নকৰি মই বেলেগ এটা কালাৰ দিলোঁ ইয়াতে দি দিছোঁ ইয়াতে লিখিম ইয়াতে লিখিম লিখা এই কালাৰটো মই আকৌ যেনিবা ব্লেক লৈছোঁ ডাৰ্ক ব্লেক কণ্টেক্ট নং 1234 এনে কিবা এটা মই লিখিছোঁ দেই হৈ গ'ল এইটো কণ্টেক্ট নাম্বাৰটো লিখিলোঁ তাক আমি কি কৰিম ফিটিং কৰি দিম এই জেগাটোত যেতিয়া ফিট হোৱা নাই তাক আমি প্ৰথমতে এণ্টাৰ মাৰি তাক প্ৰথমতে আমি মাজলৈকে আনি লওঁ অঁ ই হৈ গৈছে ফিটিং এই লেয়াৰটো দেখিব কাৰণে দেখিব অলপ অসুবিধা হৈছে তাক মই আঁতৰাই দিছোঁ অকণমান তাক সৰু কৰিব লাগিব কণ্ট্ৰল টি তাৰপিছত লেয়াৰটো আঁতৰাই দিছোঁ মই ইয়াক অলপ সৰু কৰি ইয়াতে ফিটিং হৈ গ'ল এণ্টাৰ কণ্টেক্ট নাম্বাৰ আহিব এতিয়া চাওক ইয়াতে কিমানটা লেয়াৰ হৈছে ইয়াতে যিমানটা লেয়াৰ হৈছে এই লেয়াৰবোৰ ইয়াতে ইয়াতে শ্ব' কৰি আছে ইমানবোৰ লেয়াৰ প্ৰত্যেকটো লেয়াৰে বেলেগ বেলেগ প্ৰত্যেকটো লেয়াৰে বেলেগ বেলেগ এই গোটেইবোৰ লেয়াৰবোৰ দেখিছেনে এই লেয়াৰবোৰ চব এটা এটা লেয়াৰ প্ৰত্যেকটো শ্বেপৰ কাৰণে প্ৰত্যেকটো আখৰৰ কাৰণে বেলেগ বেলেগ লেয়াৰ আছে এই গোটেই এক্স ফটোশ্বপ বস্তুটোৱে লেয়াৰৰ বস্তু এতিয়া আমাৰ মোটামুটি এখন সৰু আই কাৰ্ড এখন সৰু ডিজাইনত বনোৱা হৈ গৈছে আৰু ধুনীয়া কৰিব বিচাৰিলে কৰিব পাৰি মই যেনিবা হ'ব এনেকৈ থাকক আৰু অলপ কৰিব পাৰি কৰিব বিচাৰিলে মই যিহেতু চিম্পল কেনেকৈ বনাব পাৰি সেইটোহে দেখাইছোঁ গতিকেহে ইমান বেছি মই চিন্তা কৰি অনা চ' হ'ব এইটো শ্বেপ 7 যদি মই চিলেক্ট কৰিছোঁ এবাৰ মানে এইটোৰ এনেকুৱা কালাৰৰ এইটো অলমষ্ট পিংক কালাৰৰ এইটো চিলেক্ট হৈছে ইয়াক মই এটা ডিজাইন দিব খুজিছোঁ লেয়াৰত গৈ লেয়াৰ ষ্টাইল গ'লোঁ ষ্ট্ৰক দিলোঁ ষ্ট্ৰক দিলে কেনেকুৱা হ'ব দিব পাৰি বেলেগ বেলেগ কালাৰ ষ্ট্ৰকৰ কালাৰটো মই চেঞ্জ কৰি যেনিবা গ্ৰীণ বনাই দিছোঁ এতিয়া চাবচোন ষ্ট্ৰক দিলে কেনেকুৱা লাগিব এই ছাইডতে সৰু লাইন এটা আহিছে ঠিক আছে এইটো মই চাইজটো যদি বঢ়াই দিওঁ এনেকৈ বাঢ়ি যাব ষ্ট্ৰক দিব পাৰি এনেকৈ বা তাক যদি শ্বেড দিব খোজে শ্বেডো দিব পাৰি ব্লেক শ্বেড এটা দিলে স্প্ৰেড কৰি দিছোঁ ষ্ট্ৰকটো মই নোহোৱা কৰিছোঁ ষ্ট্ৰক নোহোৱা কৰি দিছোঁ শ্বেডটো ৰাখিছোঁ তেতিয়া সি শ্বেডটো তলত এনেকৈ আহি গ'ল চ' এইটো হ'ল চিম্পল এটা চিম্পল আই কাৰ্ড এখন মই কেনেকৈ বনাব পাৰি এইটো দেখুৱালোঁ ইয়াতকৈ বহুত ভাল ভাল ডিজাইনৰ আই কাৰ্ড বনাব পাৰি তাৰ কাৰণে আৰু অলপ বেছি ভালকৈ ফটোশ্বেপ জানিব লাগিব মই চিম্পলি যদি আপুনি কৰিব বিচাৰে কেনেকৈ কৰিব পাৰিব কাম চলি যাব কেনেকৈ কৰিব পাৰিব চ' ঠিক আছে এনেকৈ মই সৰু সৰু চিম্পল ভিডিঅ' কিছুমান লৈ আহিম আপোনালোকে ভাল পালে কম্পিউটাৰ ৰিলেটেড এনেকুৱা ফটোবোৰ ভাল পালে চাই থাকিব নেক্সট আকৌ ভিডিঅ'ত লগ পাম ইয়াৰ পিছত এটা অলপ ইয়াতে এডভান্স মোড এটা লৈ আহিম এডভান্স কেনেকৈ ফটো এডিট কৰে কেনেকৈ কালাৰ চালাৰ চেঞ্জ কৰিব পাৰে এইবোৰত মই লৈ আহিম তেতিয়ালৈকে বাই বাই চি ইউ ইন দ্য নেক্সট ভিডিঅ' ভালকৈ থাকিব